পেডিয়াসিউরত সহযোগ কৰিছে হকিন্স প্ৰেছাৰ কুকাৰ পেডিয়াসিউৰ 7 প্লাস স্পেশালাইজড নিউট্ৰিশন ফৰ 7 প্লাস কিডস এনার্জি দ্যাট কিপ ইউ গোইং লংগাৰ টাটা সল্ট লাইট টেক ইট লাইট উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা গুড নাইট গোল্ড ফ্লেশ ইণ্ডিয়াছ মোষ্ট পাৱাৰফুল ভাইপাৰাইজাৰ আৰু অ'চি ব্লু পাৰা যদি ৰখাই চোৱা ইয়াতে সি কিমান সময়ত ঢুকাইছিল কেনেকৈ ঢুকাইছিল আৰু ক'ত ক'ত আঘাত পাইছিল সকলো ডিটেইলছ আছে এই ফাইলটো আমাৰ কেছটোত বহুত সহায় কৰিব ধন্যবাদ মামা আপুনি যে নিজে আগবাঢ়ি আহিছে আমাক সহায় কৰিবলৈ আৰে ধন্যবাদ মইহে তোমালোকক দিব লাগে তোমালোকে যে অমৰ হৈ ইমানখিনি কৰিছা সেয়া মই কেতিয়াও পাহৰিব নোৱাৰিম মই একো কৰা নাই মামা যি কৰি আছে বাই কৰি আছে অমৰ ভিন্দক ন্যায় নিদিয়ালৈকে বাই কেতিয়াও শান্তি নাপায় সেইকাৰণে ঈশ্বৰে তাইক চকু মেলি চাইছে তাই সফল হোৱাটোৱেই মই কামনা কৰোঁ কিবা থাকিলে জনাবা দিয়া আমাৰ ফালো এপাক যোৱা হলে ভাল লাগিলে হয় আজি নাযাওঁ মামা বাক লৈ এদিন যাম দিয়ক হ'ব বাৰু তাইক লৈ এদিন আহিবা তেনেহলে মই এতিয়া আহোঁ মামা আপুনি এইবোৰ কথা প্লিজ কাকো নজনাব তুমি চিন্তা নকৰিবা নজনাওঁ বাৰু আহোঁ এতিয়া অনন্যাই তেনেকৈ কিয় ক'লে কথাটো সঁচা কথাবোৰ বেছিদিন লুকাই নাথাকে মানে কি সঁচা কথা লুকাই আছে কিবা নহয় কিবা এটাটো নিশ্চয় হৈ আছে নহ'লে তেওঁ কেতিয়াও এনেকুৱা কাম নকৰে আজি দুদিনমান আগলৈকে তেওঁৱে দেখোন মাৰ লগত সিহঁতৰ ভালৰ কাৰণে তৰ্ক কৰি আছিল এতিয়া হঠাৎ তেওঁ সলনি হৈ গ'ল যে কিয় তেওঁ বাৰে বাৰে আমাৰ দৃষ্টিত অনন্যাক দোষী সজাবলৈ চেষ্টা কৰি আছে মোৰ সন্দেহ অনন্যাও জানে সকলোবোৰ কথা সেইকাৰণে তাই মোক অথনি কেনেকৈ ক'লে কথাবোৰ মই এই কথাটো উলিয়াবই লাগিব ৰক্তিমৰ পৰা নোৱাৰিলেও অন্তত অনন্যাৰ পৰা মই কথাখিনি জানিবই লাগিব মই তোমালৈ ফোন কৰিম বুলি ভাবিছিলোঁ প্ৰীতি আচ্ছা এই মানুহজন কোন বাৰু অ' তেওঁ আমাৰ কলেজৰ কেৰাণী মোৰ চাৰ্টিফিকেট কেইখনমান ল'বলগীয়া আছিলে কলেজো বন্ধ যে সেইকাৰণে আহিছিলোঁ ভালে কৰিলা আচ্ছা শুনাচোন আমাৰ দেউতা এতিয়া অলপ সুস্থ হৈছে মাৰ দেউতাই তোমাক চাবলৈ বৰকৈ মন কৰিছে গতিকে এইকেইদিনতে যদি তোমালোকৰ ঘৰলৈ লৈ যাওঁ মোৰ অলপ সময়ৰ প্ৰয়োজন নিহাৰ মোক বেয়া নাপাবা বাৰ আগৰ কেছটোক লৈ মোৰ কিছুমান প্ৰশ্ন আছে যিবোৰৰ উত্তৰ নোপোৱালৈকে হয়তো মই বিয়াত বহিব নোৱাৰিম বাক ন্যায় দিবলৈ আমি সকলো এক হৈ যুঁজিব লাগিব আৰু আমাৰ মা দেউতাই তোমাক সাহসহে দিব মই বুজি পাইছো নিহাৰ কিন্তু বাৰ কেছত একো এটা সমাধান নোহোৱালৈকে মই কেতিয়াও শান্তি নাপাম এইবোৰৰ কাৰণে আমাৰ ঘৰখনত দিনে দিনে অশান্তিবোৰ বাঢ়ি গৈ আছে তুমি তোমাৰ মাহঁতক বুজাবা আমি কেইদিনমান বাট চাব লাগিব মই তোমাৰ বাবে গোটেই জীৱন ৰৈ থাকিম প্ৰীতি তুমি যে কথাখিনি মোক খোলাকৈ ক'ব পাৰিছা মোৰ বাবে সেয়াই বহুত
মই জানো মোৰ ওপৰত তোমাৰ বহুত বিশ্বাস আছে। যি ভাল পোৱাত বিশ্বাস আৰু বুজাপৰা থাকে সেই ভালপোৱা সেই সুখা হলেকে থাকে প্ৰীতি। তুমি চিন্তা নকৰিবা, মাহঁতক মই বুজাম আৰু তুমি নিজকে কেতিয়াও অকলশৰীয়া বুলি নাভাবিবা, মই আছো সদায় তোমাৰ লগত। প্ৰিয়ম কেতিয়া আহিব কিবা কৈছে নেকি? আৰু বেছি দিন নাই মা, ট্ৰেইনিং আধা শেষ হৈছে। তাক কথাবোৰ জনাইছা নেকি? নাই জনোৱা মা, মিছাতে টেনশ্যনবোৰ দিয়া হ'ব। মই তোমাৰ পৰা সেয়াই আশা কৰিছিলোঁ, হৈ যোৱা কথাবোৰৰ বাবে মোক তুমি বেয়া পাই নাথাকিবা অনন্যা। মই তোমাক মিছাতে আপুনি তেনেকৈ কিয় ভাবিছে মা? মাকে সন্তানক গালি পৰাটো একো ডাঙৰ কথা নহয়, ঘৰ এখনত এনেকুৱা সৰু ডাঙৰ খেলিমেলিবোৰ হৈয়ে থাকে। মই এইবোৰ ইমান ভাবি থকা নাই মা, আৰু ডাক্তৰে আপোনাক চিন্তা কৰিবলৈ মানা কৰা নাছিল জানো, গতিকে আপুনি এই চিন্তাবোৰ বাদ দি এতিয়া অকণমান আৰাম কৰক। মই মানে আপোনালোকৰ ঘৰলৈকে আহিছিলোঁ, আপোনাৰ ছোৱালীজনীয়ে ক'লে আপুনি ইয়ালৈ ওলাই আহিছে বুলি। অলপতে তোমাৰ ভণ্টিয়ে মোক লগ কৰি গৈছেহি, তুমি কথাটো গম নোপোৱা নেকি? নাই নাপাওঁ, মানে মই ৰাতিপুৱাই এফালে বিশেষ কাম এটাত যাবলগীয়া হ'ল, সেইকাৰণে তাই কেতিয়া আহিল গম নাপাওঁ। অ হয় নেকি? হয়। আহা, তাই অমৰ পোষ্টমৰ্টেম আৰু ডেথ চাৰ্টিফিকেটখন নিবলৈ আহিছিল, মই আকৌ তুমি পঠাইছা বুলিয়ে ভাবিছিলোঁ। নাই নাই, ময়ে পঠাইছিলোঁ তাইক, কিন্তু তাই কেতিয়া আহিল গমেই নাপালোঁ নহয়। আৰু কিবা কৈছে নেকি তাই? কৈছে কথাখিনি কাকো নজনাবলৈ কৈছে। তোমালোকে কোনো চিন্তা নকৰিবা, মই কথাটো কাকো নজনাওঁ, আৰু কোৰ্টত যদি কিবা সাক্ষী দিব লাগে মোক ক'বা। হ'ব বাৰু, মই যাম। তেনেহ'লে মই এতিয়া আহোঁ। ভাল। কালিৰ পৰা তই দেখোন মোক দেখাই দিয়া নাই। মই অলপ অফিচৰ কামত ব্যস্ত আছিলোঁ। এনেই দেখোন তোৰ কামেই নাথাকে, আজিৰ দিনটোতে তোৰ ইমান কাম বাঢ়িলে, তাতকৈ মোৰ আগত ওলাবলৈ লাজ পাইছ বুলি নকওঁ কিয়? কথাটো তেনেকুৱা নহয় মা, মই সঁচাকৈ বিজি আছিলোঁ। তই অফিচতহে বিজি আছিলি, ঘৰলৈ আহি মাৰক মাত এষাৰো লগাব নোৱাৰনে? এতিয়া তহঁতৰ ভুলৰ বাবে মই তহঁতক শাসনো কৰিব নোৱাৰা হলো নেকি? যদি ইমানেই লাজ পাৱ, এই বেয়া কামবোৰ কৰিবলৈ যাৱ কিয়? কিয় নিজকে আনৰ চকুত ইমান তললৈ নমাও? এই ঘটনাটোৰ পাছত বোৱাৰীজনীয়ে তোক সেই সন্মানখিনি দিবনে? মই তোমাৰ লগত অলপ পিছত কথা পাতিম। ৰ, মোৰ কথা এতিয়াও শেষ হোৱা নাই। কিয় থৈছিলি তাইৰ কোঠাত হাড়ডাল? মোৰ উত্তৰ নিদিয়ালৈকে এখোজো যাব নোৱাৰ তই। ফোনটো ৰিচিভ কৰা নাই, ক'ত যাব পাৰে? তুমি অলপ ধৈৰ্য ধৰাচোন, আহিব নহয় তাই। তাই গলৈ গৈছে জানা তুমি? বিনোদ বৰাৰ পৰা অমৰৰ ফাইলটো আনিবলৈ গৈছে, মোক নুসুধাকৈ এইবোৰ কাম কৰিবলৈ ইমান সাহ হ'ল তাই। তাই বাৰু ৰাতিপুৱাতে কিয় যাব লাগে বাৰু? চুপ, এইবোৰ চব তোমাৰ কাৰণে হৈছে। তুমি যদি মোক আগতে কথাটো ক'লাহেঁতেন তেনেহ'লে এনেকুৱা কেতিয়াও নহয়। তাইক আৰু অলপ মূৰৰ ওপৰত উঠাই লোৱা, কি দৰকাৰ আছিল কথাটো মোৰ পৰা লুকুৱাই ৰখাৰ? তোমাৰ ইমান কি দৰকাৰ ফাইলটোৰ? ইহঁতে কেছ খেলিব খুজিছে, খেলক, তাৰ মাজত তুমি সোমাব নালাগে নহয়। বেছি চালাক দেখুৱাবলৈ চেষ্টা নকৰিবা, এইবোৰ চব যে তুমি তাইৰ কথা মতে কৰি আছা মই ভালকৈ জানো, তোমাৰ হিচাপ মই পাছত লওঁ, কিন্তু তাৰ আগতে তাই ফাইলটো লৈ ক'লৈ গৈছে সেইটো মোক লাগে। ম
মই সঁচা কথাবোৰ কলেও জানো তোমালোকে বিশ্বাস কৰিবা। তই কিমান সঁচা কথা কও, এই দুদিনতে গম পাইছো মই। মই আসলতে বাধ্যত পৰিহে এবোৰ কৰি আছো। মই কোনো মাৰৰ শপত খাই কব পাৰিবিনে তই বাধ্য হোৱাৰ কাৰণটো? একো নামাতক কিয় এতিয়া? সময়ত সকলো গম পাবা, মই তোমাক এতিয়া একো কব নোৱাৰো। তেনেহলে তই তাইৰ ওচৰত ক্ষমা খুজিব লাগিব। সৰুৰে পৰা মই তহঁতক কি সংস্কাৰ দিছিলো সেই কথাটো পাহৰি গলি নেকি তই? ভুল যিয়েই নকৰক দোষ কৰিছ তই, গতিকে তই কৰা ভুলৰ প্ৰায়চিত্ত নকৰালৈকে ক্ষমা নকৰো মই তোক কেতিয়াও। কলৈ গৈছিলি? নগৰ কত গৈছিলি? কলেজৰ কাম এটাত গৈছিলো। মই অমৰ মোমায়েকক লগ কৰি আহিছো। কত থৈ আহিছ ফাইলটো? কিহৰ ফাইল? এইবাৰ হাত উঠিব লাগিলে সহজে নৰয়, কিন্তু কত থৈ আহিছ ফাইলটো? তোক কব নোৱাৰিম। তোৰ তাত কি স্বাৰ্থ লুকাই আছা? আৰু ইমান ডাঙৰ কাম এটা তই মোক নুসুধাকৈ কৰিবৰ কাৰণে সাহস কৰিব পালি? ফাইলটোৰ লগত তোৰ কোনো সম্পৰ্ক নাই। কেছটো বা আৰু ভিন্দুৱে খেলি আছে, তই সিহঁতৰ মাজত সোমাবলৈ কোনো দৰকাৰ নাই। তই ইমান স্মাৰ্ট কেতিয়াবা হলি যে তই মোৰ কথাও ভাবিব পৰা হলি? হা, আৰু সেইকাৰণে মিছা মাতি দিলি যে মানুহজনে অমৰৰ শ্ৰাদ্ধত মাতিবলৈ আহিছিল। শ্ৰাৱন্তী, তই মোৰ আচল খংটো এতিয়াও দেখা নাই, আৰু দেখুৱাবলৈ বাধ্য নকৰিবি। আগতে তই মোক দেউতাৰ প্ৰপাৰ্টি কাগজখিনি আনি দেখা, তাৰপিছত মই তোক ফাইলটো দিম। আমাক মাতিছিলে মা। ৰক্তিমে কিবা কব খুজিছে অনন্যাক। আমাক মাতিছিলে মা। ৰক্তিমে কিবা কব খুজিছে অনন্যাক। একো নক কিয় এতিয়া? মোক ক্ষমা কৰি দিবা অনন্যা, আচলতে মই তোমাক ভুল বুজিহে এইখিনি কৰিবলৈ বাধ্য হৈছিলো। যদি মায়ে ক্ষমা কৰি দিছে তেতিয়াহলে মোৰ কবলগীয়া একো নাই। ঘৰৰ মূল মানুহজন হ'ল মা, গতিকে ঘৰৰ এনেকুৱা বিষয়বোৰত মায়ে যি সিদ্ধান্ত ল'ব আমি সেয়াই মানি লোৱা উচিত। দেখিলে মা, আপুনি অনন্যাৰ সংস্কাৰক লৈ প্ৰশ্ন কৰিছিলে নহয়, এয়াই তাইৰ সংস্কাৰ। আজি যেনেকৈ সি সকলোৰে আগত মোক ক্ষমা খুজিছে, এনেদৰে এদিন সি সকলোবোৰ কথা স্বীকাৰ কৰিব লাগিব। আৰু বেছিদিন নাই, সি এনেদৰে এদিন নিজৰ জালত পৰিব, সিও জ্বলিব লাগিব অমৰৰ দৰে। তই যে এইকণ সাহস গোটাব পাৰিলি ভাল লাগিছে মোৰ। মই তোমাৰ সন্মানৰ কথা চিন্তা কৰিহে এইখিনি কৰিছো মা।
আৰু ইয়াৰ আগতেও যি কৰিছো সেয়া ঘৰখনৰ কাৰণে চিন্তা কৰিহে কৰিছো। কাছিয়লি ৰোড সহযোগ কৰিলে হকিন্স প্ৰেছাৰ কুকাৰ পেডিয়াছিয়ৰ 7 প্লাছ স্পেশালাইজড নিউট্ৰিশ্যন ফৰ 7 প্লাছ কিডছ এনাৰ্জি ডেট কিপ ইউ গোইং লংগাৰ টাটা সল্ট লাইট টেক ইট লাইট উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা গুড নাইট গোল্ড ফ্লেছ ইণ্ডিয়াছ মোষ্ট পাৱাৰফুল ভাইপাৰাইজাৰ আৰু অ'চি ব্লু পাৰা যদি ৰখাইছোৱা।